অসম জাতীয় পৰিষদে আৰম্ভণিৰ পৰা উপনিৰ্বাচনৰ সমগ্ৰ প্ৰেক্ষাপট আৰম্ভ হোৱাৰ লগে লগে আমি এটা আনুষ্ঠানিক সিদ্ধান্ত আমি গ্ৰহণ কৰিছিলোঁ দলৰ মজিয়াত। দলৰ কাৰ্যনিৰ্বাহক সভায় এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল যে অসমত বিজেপিক যদি প্ৰতিহত কৰিব লাগে, প্ৰতিৰোধ কৰিব লাগে, তেতিয়াহ'লে বিৰোধী সকলো ধৰণৰ সকলো ৰাজনৈতিক দল ঐক্যবদ্ধ হ'ব লাগিব। সেইকাৰণে আমি এটা নীতি আমি তৈয়াৰ কৰিছিলোঁ, এটা সমষ্টিত এগৰাকী প্ৰাৰ্থী। আৰু এই বিষয়টো আমি কংগ্ৰেছ দলক আমি আগতীয়াকৈ আমি জনাইছিলোঁ। আমাৰ উপসভাপতি দুগৰাকী আহি আনুষ্ঠানিক এই বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিছিল। তাৰ আগতে আমি আনুষ্ঠানিকভাৱে সংবাদমেলৰ যোগেদি সমগ্ৰ অসমৰ ৰাইজকো কৈছিলোঁ যে অসমত এটা ঐক্যবদ্ধভাৱে অসমৰ জনগণক এটা আশাবাদী ৰাজনৈতিক পৰিৱেশ দিবৰ কাৰণে বা বিজেপিৰ যিটো ভয়াৱহ সাম্প্ৰদায়িক এজেণ্ডা গণতন্ত্ৰক হত্যা কৰিবৰ কাৰণে বিভিন্ন ধৰণে কূট কৌশল ৰচনা কৰিছে, বিভিন্ন ধৰণৰ কাম কাজত জড়িত হৈছে, বিধায়কক কিনা বেচা কৰিছে, আন আন ভয়াৱহ গণতন্ত্ৰৰ প্ৰতি ভাবুকি অনা কাম কাজৰ বিপৰীতে আমি আগন্তুক দিনত উপনিৰ্বাচনত যুঁজিব লাগিব। আৰু সেইকাৰণে সেই প্ৰস্তাৱ পুনৰবাৰ তেওঁলোকৰ আগত ৰাখিবৰ কাৰণে আমি আজি উপস্থিত হৈছোঁহি। আৰু সভাপতি হিচাপে, দলৰ সভাপতি হিচাপে এই বিষয়টো যিহেতু বিৰোধী শিবিৰত কংগ্ৰেছে আটাইতকৈ ডাঙৰ দল, তেওঁলোকৰ যথেষ্ট সংখ্যক বিধায়ক আছে, গতিকে এই বিষয়টোত তেওঁলোকে যাতে উদ্যোগ লয় আৰু বিৰোধী ঐক্যবদ্ধ যাত্ৰা যাতে থাকে, যাতে বিজেপিক প্ৰতিৰোধ কৰিব পৰা যায়। এই কমিউনেল যিটো এজেণ্ডা, সাম্প্ৰদায়িক যিটো চিন্তা, বিভাজনকামী যিটো চিন্তা আৰু আন আন গণতন্ত্ৰৰ প্ৰতি প্ৰচণ্ড ভাবুকি অনা যিবোৰ কাম কাজ, এইবোৰক বিৰুদ্ধে ৰোধ কৰিবলৈ হ'লে আমি বিৰোধী শিবিৰৰ সকলোকে ঐক্যবদ্ধ কৰি অসমৰ জনগণক এটা আশাবাদী ৰাজনৈতিক পৰিৱেশ তৈয়াৰ কৰাৰ কাৰণে আমি চিন্তা চৰ্চা কৰি এই প্ৰস্তাৱ পুনৰবাৰ দাঙি ধৰিছোঁ, পুনৰবাৰ এই প্ৰস্তাৱ তেওঁক আগবঢ়াইছোঁ। আৰু তাৰ পাছতো আমি আন আন ৰাজনৈতিক দলসমূহকো এই যিটো আমাৰ যিটো নীতি, এটা সমষ্টিত এগৰাকী প্ৰাৰ্থী, এই সম্পৰ্কত আমাৰ দলৰ পৰা তেওঁলোকক অৱগত কৰিব, তেওঁলোকক আহ্বান জনাব। আৰু উপনিৰ্বাচনত বিৰোধী শক্তি বা বিৰোধী শিবিৰ বা অসমৰ জনগণকো যাতে এটা এটা ঠাইত ভোট দিয়াৰ পৰিৱেশ তৈয়াৰ কৰি দিয়ে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাওঁ। আপোনালোকে কি কি সমষ্টি বিচাৰিব পাৰিব? না, আমি ইতিমধ্যে আমাৰ যিটো মনৰ চিন্তা ইতিমধ্যে তেওঁলোকৰ আগত কৈছোঁ, কাৰণ আমাৰ যিটো আদৰ্শগত বা নীতিগত যিটো বিষয় সেইটো উপস্থাপন কৰিছোঁ আৰু আমাৰ মনৰ কথা কৈছোঁ। তেওঁলোকৰ নিজৰ দলৰ মাজত আলোচনা নিশ্চয় কৰিব, তেওঁলোকৰ কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়াসকলো আহিব, তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব। আপোনালোকে কোন সমষ্টি বিশেষভাৱে বিচাৰিছে যোনটোত আপোনালোকে প্ৰাৰ্থী দিম বুলি? নহয়, সেই সম্পৰ্কত আমি ইতিমধ্যে অৱগত কৰিছিলোঁ, আলোচনা হৈ লওক, চূড়ান্ত সিদ্ধান্ত হাতত আছে। সমষ্টিটোত ৰাইজৰ দলৰ পৰা প্ৰাৰ্থী ঘোষণা কৰি দিয়া হ'ল? নহয়, ঐক্যবদ্ধভাৱে এটা সমষ্টিত এগৰাকী প্ৰাৰ্থী ঘোষণা কৰিবলৈ হ'লে সকলোৰে সহমত লাগিব, আগতীয়াকৈ কোনেও কেতিয়াও নকয়। ঐক্যবদ্ধতা যদি বিচাৰোঁ আমি, যদি এটা সমষ্টিত এগৰাকী প্ৰাৰ্থী দৰকাৰ, তেতিয়াহ'লে আমি সকলোৱে আলোচনা বিলোচনাৰ মিছত এটা সৰ্বসন্মত সিদ্ধান্ত মনে হ'ব লাগিব। গতিকে আমি এতিয়াই ক্লেইম কৰাটো বা এতিয়াই আমি যিবোৰ কথা কৈছোঁ তেওঁলোকক আনুষ্ঠানিকভাৱে কৈছোঁ, আমাৰ মনৰ কথা কৈছোঁ, তেওঁলোকে কেনেকুৱা ধৰণৰ উত্তৰ দিয়ে তাৰ ওপৰত পৰৱৰ্তী দিনত আমি সকলো ধৰণৰ সিদ্ধান্ত। চব আমি পুনৰ কৈছোঁ, এটা সমষ্টিত এগৰাকী প্ৰাৰ্থীৰ নীতিটো যিহেতু আহিছোঁ, সেই বিষয়টো আমিয়ে প্ৰথম আগবঢ়াইছিলোঁ, গতিকে এই বিষয়ত সকলোৰে সহমত লাগিব। আটাইতকৈ বিৰোধী শিবিৰৰ আটাইতকৈ ডাঙৰ ৰাজনৈতিক দলসমূহ হিচাপে কংগ্ৰেছ দলে নিশ্চয় এই সম্পৰ্কত তেওঁলোকে কাম কাজ কৰিছে, এক্সাৰচাইজ ভালকৈ কৰিছে ৰাজনৈতিকভাৱে, গতিকে আমি তেওঁলোককে আমাৰ মনৰ কথা কৈছোঁ। যেতিয়া সকলো ধৰণৰ সিদ্ধান্ত চূড়ান্ত হ'ব তাৰপিছত আমি ৰাজহুৱাকৈ আমাৰ চিন্তাৰ কথা, সিদ্ধান্তৰ কথা উল্লেখ কৰিম। আগতীয়াকৈ মই সমষ্টিটো ক্লেইম কৰাটো মই ভাবোঁ যে ৰাজনৈতিকভাৱে শুদ্ধ। আপোনালোকৰ ঐক্যবদ্ধ বিৰোধী শিবিৰত AIUDF থাকিব না? আমি চব আমাৰ সমগ্ৰ প্ৰক্ৰিয়াটোত আমাৰ স্পষ্ট স্থিতি স্পষ্ট, আমি এটা সমষ্টিত এগৰাকী প্ৰাৰ্থীহে পোষকতা কৰিছোঁ। আগৰ পৰাই আমি কৈছিলোঁ যে মিত্ৰজোঁট নামত তেওঁলোকে একেলগে ঐক্যবদ্ধ হৈ আছে, তাত সোমাব বিচৰা নাই। মিত্ৰতা সম্পৰ্কটো আমি স্থিতি স্পষ্ট কৰিছোঁ, আমি মিত্ৰতাও বিচৰা নাই। কিন্তু যিহেতু বিজেপিক প্ৰতিহত কৰিব লাগে, এইটো সময়ৰ আহ্বান, সাম্প্ৰদায়িক শক্তিক অসমৰ জনগণে প্ৰতিহত কৰিব লাগে, তাৰ উপৰি 100 দিনীয়া যিটো মানুহৰ অভিজ্ঞতা, এই অভিজ্ঞতাত মানুহে সকলো কথা দেখিব। এই অভিজ্ঞতাৰ পাছত মানুহক মাইক্ৰ'ফাইনেন্সৰ নামত ঠগিলে, মূল্যবৃদ্ধি আকাশলংঘী অত্যাৱশ্যকীয় সামগ্ৰীভাৱে বাঢ়িছে, পেট্ৰল ডিজেলৰ দাম বাঢ়িছে, গেছৰ দাম বাঢ়িছে, মানুহক এনেকৈ বিধায়কসকলক কিনি দিয়া হৈছে, অসমৰ দৰে এখন ৰাজ্যত বিধায়ক কিনি লৈ যোৱাৰ কাৰণে আকৌ এবাৰ নিৰ্বাচন হ'ব, আকৌ অসমৰ জনগণৰ পকেটৰ পৰা টকা দিব লাগিব, এইবোৰ যিবোৰ কথা, গণতন্ত্ৰৰ সংকট, ইণ্ডিপেণ্ডেণ্ট ডেম'ক্ৰেটিক ইনষ্টিটিউচনবোৰৰ ওপৰত আক্ৰমণ, এইবোৰৰ বিৰুদ্ধে যদি অসমৰ জনগণক বা সামগ্ৰিকভাৱে ভাৰতবৰ্ষৰ জনগণক প্ৰকৃত গণতান্ত্ৰিক প্ৰমূল্য বা গণতান্ত্ৰিক ব্যৱস্থা এটা দিব লগা হয়, তেতিয়াহ'লে নিশ্চিতভাৱে
বিজেপি এই শক্তিটোক আমি শক্তিশালী রূপত ঐক্যবদ্ধ রূপত প্রতিহত করব। এটা বেলেগ প্রশ্ন শ্রীমান, আপনাদের যেখানে প্রস্তাব দিলে সেই প্রস্তাব সন্দর্ভত প্রধানমন্ত্রী পাওয়ারি মালা কেনকা উত্তর পাইছে বা পজিটিভ যোগাত্মক ইতিবাচক যোগাত্মকভাবে গ্রহণ করেছে আর কাইলে সভা আছে, সভাত আলোচনা করব আর আমি আশাবাদী। আমি সমগ্র চিন্তাটা জনগণের ভাল ভবিষ্যতের কারণে বা জনগণক যাতে একটা বিরোধী শিবিরত একটা একটা জায়গা দিব পারো, যত আহি ভোট দিব পারে, ভোট বিভাজনের পরিবেশটা যাতে নাইকিয়া হয় আর উপনির্বাচনত আশাবাদী রাজনৈতিক পরিবেশ এটা যাতে তৈয়ার হয় তার কারণেই আমার এই চেষ্টা। আমি আমি এটা খবর পাইছো, সেই খবর মতে আপনাদের একটা সমষ্টি বিচারে যেহেতু প্রস্তাবটা দিছে সেই সন্দর্ভত কেনেকুৱা ধরনের? চক, আমি আমার সমষ্টি সম্পর্কত আমার স্থিতিটা কইছো, দুটা বিচারিছো নে তিনটা বিচারিছো আমার মনের কথা কইছো, এইটো কথা রাজহুয়া কোয়াটা উচিত নয়। কোন কোনকিটা সমষ্টির কথা উল্লেখ করেছো সেটু আগত অবগত করেছো, তা মই ভাবো যে এইটো কথা গোপনভাবে থাকা উচিত কারণ আলোচনা করব। আগতীয়াকে আমি যদি কেটামান সমষ্টির প্রার্থী এইবর কথা যদি আগতীয়াকে কই দিও তেতিয়াহলে এটা সমষ্টিত এগারী প্রার্থীর নীতি যদি আমি পোষকতা করছো এই কথাটো আমি নিজে ভঙ্গ করা হবে, কারণ তেওঁলোকৰো চিন্তা সকলোৰে চিন্তাৰ পিছত সন্মিলিত চিন্তাত এটা ফলাফল আহে। এই এই যেটো আপোনাৰ বিৰোধী ঐক্য কথা কৈছে ৰাইজৰ দলক আপোনাক বিচাৰিছে নিশ্চিতভাৱে, আমি আমাৰ দল ইতিমধ্যে ঠিক কৰিছোঁ, সকলোকে প্ৰস্তাৱ আগবঢ়াব। আন আন যিবোৰ শক্তি, এটা এগৰাকী ব্যক্তিয়ে কৈছে সাম্প্ৰদায়িক ৰাজনৈতিক শক্তিক বাদ দি আন যিবোৰ শক্তি আছে ৰাইজৰ দল, CPI, CPM, BPF সকলোৰে ওচৰলৈ আমাৰ দল যাব। ইতিমধ্যে আমি আজি হয়তো আজি দিনটোৰ ভিতৰতো যাক যাক সুবিধা হয় তেওঁলোকক লগ কৰিব, ক'ব যে আপোনালোকে ঐক্যবদ্ধ হওক, এইটো সময়ৰ আহ্বান, ইয়াত কোনো ধৰণৰ প্ৰতিযোগিতাৰ কথা নাই। অসমৰ জনগণক এটা আশাবাদী গণতান্ত্ৰিক ৰাজনৈতিক পৰিৱেশ দিব লাগে, এইটো হ'ল মৌলিক কথা। আপুনি বিশ্বাস কৰে নে যে বৰ্তমান চৰকাৰখনে বিৰোধী ঐক্যত বেলেগ বেলেগ কৰ এতিয়ালৈকে সকলোৱে তেনেকুৱা ধৰণৰ কূটকৌশল ৰণকৌশল চৰকাৰ ফালৰ পৰা কৰিবই, এইটো আৱশ্যভাৱী, কিন্তু সেই কূটকৌশল উফৰাই অসমৰ জনগণক মূল বিষয় হিচাপে লৈ গণতন্ত্ৰ প্ৰতিষ্ঠাৰ চিন্তা আৰু বিৰোধী ঐক্যৰ চিন্তা আৰু এটা ভয়াৱহ ৰাজনৈতিক এজেণ্ডাবোৰৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হোৱাৰ যিটো পৰিৱেশ এইটো তৈয়াৰ কৰিবলৈ সকলোৰে দায়বদ্ধতাৰে কাম কৰিবলৈ আমি আমাৰ দলৰ মাজত সকলো আলোচনা কৰিছোঁ। পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিঙতো সেই সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু আজি আমিও আজিও আমি ইতিবাচক, আমি আশাবাদী আৰু আমি বিচাৰোঁ যে অসমৰ প্ৰতিটো ৰাজনৈতিক দল, আমাৰ দল হিচাপে আঢ়ৈশটা দিন হৈছে কিন্তু তথাপিও আমাৰ এই সময়ৰ ৰাজনৈতিক যিটো অভিজ্ঞতা, অভিজ্ঞতাৰ পাছত আমি পুনৰ এইটো কথাই ক'ম যে ঐক্যবদ্ধ বিরোধীৰ কোনো ধৰণৰ বিকল্প থাকিব নোৱাৰে যদিহে জনগণক ন্যায় দিব লগা হয়। আৰু আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৈছে আৰু এটা উপনির্বাচন হোৱাৰ তেওঁ সম্ভাৱনা দেখিছে, অর্থাৎ আৰু বিধায়ক বিজেপিলৈ যোৱাৰ নাই, সেই কথাই কৈছোঁ। এনেকুৱা ধৰণৰ কূটকৌশল চলি আছে গণতন্ত্ৰক এটা মানে সংকটত ৰাখি, বন্ধকত ৰাখি কিনা বেচা চলি আছে, য'ত আজি অসমৰ অর্থনৈতিক অৱস্থা অতি সংকট অৱস্থাত আছে, বিভিন্ন ধৰণৰ কৰোণা মহামাৰী বা আন আন পৰিৱেশে অসমৰ অৰ্থনীতিৰ অৱস্থা বিপৰ্যস্ত কৰি তুলিছে, তেনেকুৱা এটা সময়ত পুনৰ নিৰ্বাচনসমূহ এনেকৈ জাপি দি, কাৰণ দল এই এই চৰকাৰখনক আৰু কোনো ধৰণৰ তেওঁলোকৰ বিধায়কৰ কোনো প্ৰয়োজন নাই, তেওঁলোকে ইতিমধ্যে এখন সংখ্যাগরিষ্ঠ চৰকাৰ, তাৰ পাছতো তেওঁলোকে কিনা বেচা কৰি জনগণৰ মতামতকো তেওঁলোকে অপমান কৰিছে, গণতান্ত্ৰিক যিটো প্ৰমূল্য ইয়াকো উপহাস কৰিছে আৰু সেই সমষ্টিসমূহৰ যিসকল ভোটাৰে ভোট দি তেওঁলোকক জনপ্ৰতিনিধি হিচাপে প্ৰেৰণ কৰিছে তেওঁলোকক সেই ভোটাৰসকলকো অপমান কৰিছে। গতিকে আমি ভাবো যে এই কথাবোৰ গণতান্ত্ৰিক ব্যৱস্থাৰ কাৰণে অশুভ, ই দীৰ্ঘম্যাদী প্ৰভাৱ পেলাব গণতান্ত্ৰিক ব্যৱস্থাত, গতিকে সেইকাৰণে অসমৰ জনগণ সজাগ সচেতন হৈ সঠিক আৰু শুদ্ধ সিদ্ধান্ত লোৱাটো অত্যন্ত প্ৰয়োজন। বেলেগ এটা প্ৰশ্ন এটা সুধিব বিচাৰিছোঁ, শ্ৰীমান আলিয়ে যি এজন এটা মন্তব্য কৰিছিল যোৱাকালি, নহয় সেই সম্পৰ্কত আজি আমি কংগ্ৰেছৰ সন্মানীয় সভাপতি ডাঙৰীয়াক আমাৰ যিটো বিৰোধ আমি স্পষ্টকৈ কৈছোঁ, কাৰণ এনেকুৱা ধৰণৰ কথা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে, কাৰণ অসম আন্দোলনৰ মহান বীৰ শ্বহীদসকলৰ প্ৰতি যিটো চূড়ান্ত অশ্ৰদ্ধা এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে, এইটো চূড়ান্ত গৰিহণাযোগ্য। আৰু অসম আন্দোলনৰ এটা ঐতিহাসিক পটভূমি আছে, অবৈধ বিদেশীৰ আগ্ৰাসন, অসমৰ মাটি ভেটি তেওঁলোকে ভৱিষ্যতলৈ সংকটনা, ভাষা রাজনৈতিক সামাজিক ভবিষ্যতের প্রতি ভয়াবহ সংকটনা, এইবর কথা কেতিয়াও কোনেও অস্বীকার করব নয়, এই ঐতিহাসিক পটভূমি, তেওঁলোকৰ আত্মবলিদান, বীর শহীদসকলের ত্যাগক কেতিয়াও কোনোৱে অপমান করা কেতিয়াও
গ্রহণীয় হব নয় এই একটা গরিহণাযোগ্য। আর আমি জাতীয় পরিষদ এনেকা ধরনের কথা বতরার শেরমান আলী ডাঙরিয়ার কথা বতরার আমি গরিহণা জানাইছো। আর এনেকা ধরনের কথা কই সমাজখনক বিভক্ত করবর কারণে বা শহীদসল অপমান করবর কারণে যাতে আগবাহি নাহে তার কারণে তোমার প্রতি মানে আহ্বান জানাই। শহীদক যাতক বলে দলর আপনি বার কলে যে আপনাদের সভাপতি জানাইছে আপনার ফলের কিনা বিশেষ পদক্ষেপ দিব নাকি? না, আমি আমার নিজের যে স্থিতি আমি স্পষ্ট করছো আর আমার স্পষ্ট কথা যে শহীদসলক বীর শহীদসলক অপমান করা কেউ কোনো কারণে গ্রহণীয় নয়। এই শহীদসলের প্রতি একটা চূড়ান্ত অপমান আর সেই সম্পর্কত সভাপতিক জানার উপরে সভাপতি ডাঙরিয়া ইতিমধ্যে ব্যবস্থা গ্রহণ করার কথা এই বিষয়টা স্পষ্ট করার কথা উল্লেখ করেছে। গতিকে মানে ভাবো যে চক বিভিন্ন ধরনের শহীদসল বা আন্দোলনের ন্যায্যতাক নাচাত করবর কারণে বিভিন্ন শক্তি উঠি পড়ি লাগিব, বিভিন্ন ধরনের কথা বতরা চলিব। কিন্তু আমি জনগণে বা যদি বিগত সময়সাত নিজের অস্তিত্ব রক্ষার কারণে যখন সংগ্রাম করেছিল বা এই সংগ্রামের যোগেদি আমার অধিকার সুরক্ষিত করবর কারণে প্রয়াস করা এই প্রচেষ্টাক যাতে কোনোয়ে কোনো কারণে কেউ উপলুঙা উপহাস নকরে তার কারণে সকলের প্রতি আমি আহ্বান জানাইছো আর সকলকে এই ক্ষেত্রে সজাগ সচেতন হয়ে থাকবর কারণে আহ্বান জানাইছো।